মাজুলীৰ তেজস্বিতা বৰুৱাৰ আত্মাৰ সদ্গতিৰ কামনাৰে বাবুল হাজৰিকাৰ কথা আৰু ৰিম্পি বৰাৰ আবৃত্তিৰে এটি কবিতা আগবঢ়াই দিলোঁ। কবিতাৰ শিৰোনাম তুমি গ'লাগৈ তেজস্বিতা। তুমি গ'লাগৈ তেজস্বিতা, কোনোদিনে ঘূৰি নহাৰ বাটেৰে, সুৰীয়া কণ্ঠেৰে মন জয় কৰা মাজুলীৰ জীয়ৰী তুমি তেজস্বিতা বৰুৱা। অযুত সপোন বুকুত বান্ধি লৈ নিষ্ঠুৰ নিয়তিৰ বিয়লি বেলাত তুমি গ'লাগৈ তেজস্বিতা, কোনোবা অজান দেশলৈ। আজি প্ৰতিজন অসমীয়াই টুকিছে চকুলো তোমাৰ মৃত্যুৰ বতৰা পাই। মা দেউতাৰ মৰমৰ প্ৰাণৰ পুতলীজনী কাহানিও ঘূৰি নাহিব দুনাই। জীৱনৰ ৰঙীনবোৰৰ পৰশ নাপাওঁতেই মৰহি গ'লা তুমি ফুলৰ পাহিটি। হাঁহি থকা মুখনিত বিষাদৰ ঢৌৱে আহি কাঢ়ি নিলে এটি উজ্জ্বল প্ৰতিভাগ। কম দিনৰ বাবে আহি মৰমৰ বীজ সিঁচি তুমি গ'লাগৈ তেজস্বিতা জোনবাৰীৰ দেশলৈ।